আপোনালোকে ভাবিলে আচৰিত হ'ব যে বৃন্দাবনী বস্ত্ৰ শংকৰদেৱে বনাইছিলে বনোৱাইছিলে নট বনাইছিলে দেৰৱেৰ ছেভেন হাণ্ড্ৰেড শিপিনী আছিলে তেতিয়া সাতশ শিপিনীক একত্ৰিত কৰিছিলে শংকৰদেৱে যেতিয়া বৃন্দাবনী বস্ত্ৰ প্ৰস্তুত কৰাইছিলে আজি আমি কপাৰেটিভ মুভমেণ্টৰ কথা কৈছোঁ আজি আমি টুগেডাৰ নিচৰ কথা কৈছোঁ আৰু শংকৰদেৱে আজিৰ পৰা পাঁচশ বছৰ আগতে সাতশ মহিলাক একত্ৰিত কৰি নমস্কাৰ স্বাগতম জনাইছো আৰ বি ভইচ এণ্ড ব্লগছৰ আজিৰ অন্য এক ভিডিঅ'লৈ ত' আমি শ্ৰীমন্ত শংকৰদেৱ বুলি ক'লে আমি হয়তো আমি জানো যে শ্ৰীমন্ত শংকৰদেৱ অসমীয়া নাট্য সাহিত্যজনক অসমীয়া জাতিৰজনক নাম ধৰ্মৰ প্ৰচাৰক ত' ইয়াৰ উপৰিও শংকৰদেৱৰ বিষয়ে জানিবলগীয়া বহুত আছে আমি যিখিনি জানো আচলতে অতি অতি ক্ষুদ্ৰ শ্ৰীমন্ত শংকৰদেৱৰ বিষয়ে আৰু ৰয়েল গ্ল'বেল ইউনিভাৰ্চিটি গুৱাহাটীত সত্যৰঞ্জন বৰাদেৱে শ্ৰীমন্ত শংকৰদেৱৰ বিষয়ক এটি চমু বক্তৃতা আগবঢ়াইছিল আৰু সেই চমু বক্তৃতাত তেখেতে বহুত ধুনীয়াকৈ কিছুমান কথা কৈছিল যি কথা হয়তো মই ময়ো জনা নাছিলোঁ হয়তো মোৰ দৰে আৰু যদি কোনোবা নজনা আছে তেখেতসকলৰ বাবে আজিৰ এই ভিডিঅ'টো ত' লগতে সত্যৰঞ্জন বৰাইৰ প্ৰথম প্ৰেম কি নীলাজীৱনৰ উদাহৰণেৰে তেওঁ যি ধুনীয়াকৈ এই কথাবোৰ সুন্দৰকৈ বুজাই দিছে আৰু সনাতন ধৰ্মৰ দৰ্শন কি লগতে সত্যৰঞ্জন বৰাই কিয় আমেৰিকা এৰি আকৌ গুচি আহিছে অসমলৈ তো এই সকলোখিনি জানিবলৈ পাব আজিৰ এই ভিডিঅ'টোত তো পলম নকৰি আৰু আৰম্ভ কৰোঁ অৰ্থাৎ সত্যৰঞ্জন ভৰা বৰাদেৱে সেই বক্তৃতাতি ৰুয়েল গ্ল'বেল ইউনিভাৰ্চিটিত আগবঢ়োৱা সেই বক্তৃতাঁটিৰ আগবঢ়াইছোঁ আপোনালোকলৈ বক্তৃত সম্পূৰ্ণকৈ চাওক আৰু চাই আপুনি কমেণ্ট কৰিব পাৰিব ত' আমি শংকৰদেৱক আমি কিমান নাজানো এই ভিডিঅ'টোৰ পৰাই আমি জানিম নমস্কাৰ ইয়াৰ আগতে অধ্যাপক পি জে মহন্ত ছাৰে যিখিনি কথা ক'লে ইট ৱাজ লাইক এন এক্সেলেণ্ট এবট্ৰেক অফ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আৰু মই এই কথাটো ক'বলৈ ভাল পাইছোঁ যে আৰম্ভণিৰ পৰা হোৱাট ই চেইট মই ভাবিছিলোঁ তেওঁ ক'ৰবাত কিবা এৰি থৈ যাব বা নেভাৰ্ট দি দি তেওঁ মোৰ কাৰণে একো নথলে আচলতে তাৰ পিছতো তেওঁৰ পৰা দুটা তিনিটামান শব্দ লৈ মই আপোনালোকৰ আগত কিছু কথা ক'ম আৰু সেই কথাখিনি ক'বলৈ যোৱাৰ আগতে মই সাধু কথা টাইপ আজি মই ইয়াত কেনেকৈ আহি পালোঁহি হাউ আই এম হিয়াৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ প্ৰিয় শিষ্যজনৰ নাম মহাপুৰুষ মাধৱদেৱ আমি জানো সেই কথাটো আৰু শংকৰদেৱ মাধৱদেৱৰ সংযোগক আমি মণিকাঞ্চন বুলি কওঁ আৰু আমি জানো কেনেকৈ হৈছিলে দে আৰ উইজ এ ডিবেইট তেওঁলোকৰ মাজত ডিবেইট হৈছিলে যে ওৱান অফ ফ্ৰম বৈষ্ণৱ ভাইট ফিল'চফি ওৱান ৱাজ ফ্ৰম ছাত্ৰ ফিল'চফি দে হেড এ ডিবেইট এণ্ড ৱান্স দ্য ডিবেইট ৱাজ কনক্লুডেড দে কেম টু এ পইণ্ট আৰু মই যে ইয়াত আজি আছোঁ উই হেড এ ডিবেইট আৰু আজি মই ইয়াত আছোঁ মই ভাবিছোঁ ইয়াৰ মণিকাঞ্চন সংযোগৰ নিচিনা হ'ব এণ্ড উইল হেভ এ গুড টাইম আহি থকা দিনবোৰত আমি ভাবিছোঁ তেনেকুৱা এটা পৰিৱেশৰ মাজেৰে আহি আজি আপোনালোকৰ মাজত উপস্থিত হৈছোঁ আৰু এইখিনি সুবিধা দিয়াৰ কাৰণে মই পৰম আদৰণীয় ভাইচ চেঞ্চেলৰ আপোনালোকৰ চেঞ্চেলৰ ডক্টৰ অশোক পাঞ্চাৰী ডাঙৰীয়াক উৎপল কান ডাঙৰীয়াৰ লগতে সমূহ আপোনালোকৰ অধ্যাপক অধ্যক্ষ সকলো যি আছে আপোনালোকৰ ইংৰাজী বিভাগৰ সকলোকে মই পৰমাণৰিকত ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছো মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ কথা ক'বলৈ গ'লে আমি শংকৰদেৱক জানিব লাগিব আই বিলিভ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ শ্বুড নট বি কনফাইণ্ড অৰ লিমিটেড ইন টু দ্য ৰিলিজিয়াছ ফিল'চফি অ'ৰ ৰিলিজিয়াছ বিহেভিয়াৰ বিকজ হি ইজ বিয়ণ্ড দ্য ফাণ্ডামেণ্টেল এণ্ড কনফাইণ্ড লিমিটেশ্যন অফ ৰিলিজিয়াছ এক্টিভিটিছ তেওঁ তাতকৈ বহুত ওপৰত আমি নাজানো হয়তো আমি জানিব লাগিব মই এপাৰ্ট ফ্ৰম দিছ ৰিলিজিয়াছ প্ৰেক্টিচেছ ফ্ৰম মাই অবজাৰ্ভেশ ফ্ৰম মাই আণ্ডাৰষ্টেণ্ডিং হোৱাট আই বিলিভ টুডে উই হেভ লট অফ অ'পেন স্কুলিং ছিষ্টেমছ উই হেভ লট অফ অ'পেন স্কুলছ অলমষ্ট এভৰি ইউনিভাৰ্চিটিজ হেভ অপেন ইটছ এপেন এডুকেশ্যন ছিষ্টেম সত্ৰসমূহ কি নামঘৰসমূহ কি যিকোনো সময়ত ফ্ৰম এনি এইজ এণ্ড এনি পইণ্ট অফ টাইম ইউ কেন ভিজিট দেৰ ইউ কেন লাৰ্ণ হয়নে আপুনি শিকিব পাৰে জানিব পাৰে সত্ৰত মহাপুৰুষ শংকৰ গুৰুজনাই যিধৰণে ইডুকেশ্যন শিক্ষা দিয়াৰ পৰিৱেশ নিৰ্মাণ কৰিছিল এণ্ড আই থিংক ডেট ৱাজ দ্য ফাৰ্ষ্ট অ'পেন স্কুলিং ছিষ্টেম আৰু আপোনালোকৰ কাৰণে ডেট শ্বুড বি এ মেটাৰ অফ ৰিচাৰ্চ আজি কেতিয়া হৈছে অ'পেন স্কুলিং ছিষ্টেম ইন দ্য এই ইন দিছ টুৱেণ্টিথ চেঞ্চুৰী দ্য মেন হু ইজ হু ইজ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ হি থিংক ইটছ এবাউট ফাইভ হাণ্ড্ৰেড ইয়াৰ্ছ বেক আমি ভবাই নাই সেই ডিৰেকশ্যনত টুডে উই আৰ টকিং এবাউট দিছ অল দিছ কপাৰেটিভ মুভমেণ্টছ ফাৰ্মা প্ৰডিউচাৰ কোম্পানী চেল্ফ হেল্প গ্ৰুপ মাইক্ৰ ফাইনেন্স এটচেট্ৰা এটছেট্ৰা আপোনালোকে ভাবিলে আচৰিত হ'ব যে বৃন্দাবনী বস্ত্ৰ শংকৰদেৱে বনাইছিলে বনোৱাইছিলে নট বনাইছিলে দেৰ ছেভেন হাণ্ড্ৰেড শিপিনী আছিলে তেতিয়া সাতশ শিপিনীক একত্ৰিত কৰিছিলে শংকৰদেৱে যেতিয়া বৃন্দাবনী বস্ত্ৰ প্ৰস্তুত কৰাইছিলে আজি আমি কপাৰেটিভ মুভমেণ্টৰ কথা কৈছোঁ আজি আমি টুগেডাৰ নিচৰ কথা কৈছোঁ আৰু শংকৰদেৱে আজিৰ পৰা পাঁচশ বছৰ আগতে সাতশ মহিলাক একত্ৰিত কৰি যে এটা মুভমেণ্ট আৰম্ভ কৰিব লাগে মই কওঁ হি ইজ দ্য পায়নিয়ৰ টু কপাৰেটিভ মুভমেণ্ট ইন দিছ ৱৰ্ল্ড আমি সেই ডিৰেকশ্যনত ভবাই নাই কেৱল শংকৰদেৱক ভিতৰত সোমোৱাই থৈ দিছোঁ আমি নাজানো আমি জানিব চেষ্টাও কৰা নাই আজি বিশ্বৰ আটাইতকৈ বৃহৎ ৰাজনৈতিক দল দ্য বিগেষ্ট পলিটিকেল পাৰ্টি ইন দিছ ৱৰ্ল্ড ইজ ভাৰতীয় জনতা পাৰ্টী এণ্ড ডিয়েৰ পলিটিকেল আইডিয়লজি পলিটিকেল ফিল'চফি ইজ ৱাট ইট ইজ কালচাৰেল নেশ্যনেলিজিম সাংস্কৃতিক ৰাষ্ট্ৰবাদ এণ্ড হু ইজ দ্য পায়নিয়াৰ অফ কালচাৰেল নেশ্যনেলিজিম যিটো আমি জানো আজিৰ তাৰিখত পণ্ডিত দীনদয়াল উপাধ্যায় হোৱাট ইজ এইট যে মানুহৰ পৰা প্ৰকৃতিলৈকে সকলো সুৰক্ষিত হৈ থাকিব লাগিব আৰু সংস্কৃতিৰ আধাৰত আমি সকলো কানেক্ট হ'ব লাগিব হি মে বি ফ্ৰম আছাম হি মে বি ফ্ৰম ইউ পি হি মে বি ফ্ৰম ৰাজস্থান হি মে বি ফ্ৰম এনি ৱেৰ ইন দ্য ৱৰ্ল্ড মই যদি সুধোঁ ইজ দেৰ এনি এক্সাম্পল ছেট বাই দীনদয়াল উপাধ্যায় তেওঁ দীনদয়াল উপাধ্যায় ডাঙৰীয়াই তেওঁক সমস্ত কথা কৈ গ'ল হোৱাট ইজ কালচাৰেল নেশ্যনেলিজিম কিন্তু আপুনি যেতিয়া শংকৰদেৱৰ ৰচনা চাব ব্ৰজা অলি মহন্ত ছাৰে কৈছিলে ব্ৰজ বুলি ব্ৰজ ধামৰ ভাষা দুই ন' হোৱাট ইজ ব্ৰজা অলি ভাষা ভাবিছে কেতিয়াবা ইট ইজ এ মিক্সাৰ অফ থ্ৰী ডিফাৰেণ্ট লেংগুৱেজেছ ব্ৰজা অলি ইজ এ মিক্সাৰ অফ থ্ৰী ডিফাৰেণ্ট লেংগুৱেজেছ ডেট ইজ মৈথেলী লেংগুৱেজৰ কাৰণে মই লেংগুৱেজৰ কথাটো কৈছোঁ ইট এ মৈথেলী লেংগুৱেজ এণ্ড ব্ৰজ বুলি ব্ৰজ বুলি মিনচ সেই সময়ত যেতিয়া শংকৰ গুৰুজনাৰ সেই ভাৰত ভ্ৰমণ কৰিব গৈছিলে বৃন্দাবন মথুৰা ব্ৰজ ধাম বুলি কয় সেই ঠাইটুকুৰা দ্য লেংগুৱেজ ইউজ এট দাইম ইন দ'জ প্লেচেছ ইজ নৌন এজ ব্ৰজ বুলি ডেট ব্ৰজ বুলি ওৱান নাম্বাৰ টু মৈথেলী এণ্ড থাৰ্ড কামৰূপী ভাষা আজি আজিহে অসমীয়া ভাষা হৈছে এট দ্য টাইম অসমত কামৰূপী ভাষা আছিল নট কামৰূপীয়া ডেট ৱাজ কামৰূপী এই তিনিটা ভাষা মিক্সাৰ কৰি চি থ্ৰী ডিফাৰেণ্ট লেংগুৱেজ থ্ৰী ডিফাৰেণ্ট লোকেশ্যন থ্ৰী ডিফাৰেণ্ট কালচাৰ এণ্ড হি মিক্সড ইট জইণ্ড ইট কলাবৰেট ইট এণ্ড মেইক এ ব্ৰজা অলি ভাষা তাৰমানে সংস্কৃতিৰ আধাৰত ভাষা নিৰ্মাণ কৰি মানুহক একত্ৰিত কৰিব পৰা এটা একজাম্পল ই আমাক দি থৈ গৈছে তাতকৈ বেছি সাংস্কৃতিক ৰাষ্ট্ৰবাদৰ কিবা উদাহৰণ ক'ৰবাত আছেনি পৃথিৱীত আপোনালোকে বিচাৰি চাব ইউ হেভ ৰিচাৰ্চাৰ্ছ ৰিচাৰ্চ পাঁচশ বছৰ আগতেই সেইজন মানুহে সংস্কৃতিৰ আধাৰক আধাৰত আমাক একত্ৰিত কৰাৰ চিন্তা কৰি গৈছে আৰু আজি ডেট ওৱাজ দ্যট কনচেপ্ট ডেট ফিল'চফি ইজ দ্য বিগেষ্ট পলিটিকেল ফিল'চফি অব দ্য বিগেষ্ট পলিটিকেল পাৰ্টি অফ দ্য ৱৰ্ল্ড সেইফালৰ পৰা যদি চাওঁ শংকৰদেৱ ইজ বা শংকৰদেৱ ইজ বুলিয়েই কৈছোঁ মই আজিও আছে বুলিয়ে ধৰি লৈছোঁ হি ইজ দ্য বিগেষ্ট পলিটিকেল ফিল'চফাৰ অফ দিছ ৱৰ্ল্ড আমি ভবাই নাই আমি কেৱল শংকৰ গুৰু আমাৰেই মাধৱ গুৰু আমাৰে লুকাই আছা দেখা নিদা মদী কোটৰ ভিতৰে তাতে সোমোৱাই কনফাইন কৰি থৈ দিলো আজি আমি এণ্টাৰপ্ৰেনঅৰশ্বিপৰ কথা কৈছো আজি কৈছো তেতিয়াই শংকৰদেৱে কি কৰিছে যেতিয়া সাঁচি পাতত লিখিছে আজিও সেইবোৰ পোকে নাখায় কিয় তেতিয়াই তেওঁ ঘূৰি ঘূৰি শিলিখাই লিখিছিলে শিলিখাই ৰং বনৌষধি কিছুমান বুটলিছিলে মাইল্ড পইজন লাইক যিবোৰ পোক পৰুৱা আহিলে তাত হোৱাৰ পিছত আঁতৰি গুচি যায় ভাবকচোন ইনভেনশ্যন আজিৰ তাৰিখত যিটো কৈছোঁ ইনভেনশ্যনৰ যিটো চিন্তা আপুনি নিজে কৰা কামটো নিজে সংৰক্ষণ কৰিব পৰা যিটো ব্যৱস্থা সেই ব্যৱস্থা আমাক কোনে দি থৈ গ'ল শংকৰদেৱে কিন্তু আমি সেই ডিৰেকশ্যনত ভবাই নাই আজি আমি অডিঅ' ভিজুৱেলৰ কথা কৈছোঁ সকলোৱে কৈছে আজিকালি ভাল হ'ল অডিঅ' ভিজুৱেল গোটেইবোৰ ল'ৰা ছোৱালীক বুজাবলৈ ভাল সৰু ল'ৰা ছোৱালীয়ে ভালকৈ বুজে কাৰ্টুনবোৰ আহি গ'ল শংকৰদেৱে নাছিলে গান গালে আমাক ভাওনা দেখুৱালে বৰগীত গোৱালে ডেট মিনছ যিটো আজি আমি ভাবিছোঁ সি ডি টি ফাইভ হাণ্ড্ৰেড ইয়াৰ্চ সেইজন মানুহক আমি নাজানো সেইজন মানুহৰ বিষয়ে আমি জানিব নোখোজো বা তেওঁৰ বিষয়ে আমি আগুৱাই নিব নোখোজোঁ সেইজন মানুহে কৈছে মহন্ত চৰাই তেওঁৰ বক্তব্যত কৈছে যে ভাৰত বন্দনা তেওঁ ভাৰতবৰ্ষৰ একমাত্ৰ মহাপুৰুষ যিজনে ভাৰত বন্দনা সেইটো মাত্ৰাত কৰিছে যিটো মাত্ৰাত কোনেও কৰা নাই কৌতি কৌটি জন্ম অন্তৰে জাহাৰ আছে মহাপুণ্য ৰাশি সি সি কদাশিত মনুষ্য হোৱ ভাৰত পৰিষয়া সি উই আৰ লাকি আমাৰ কৌটি কৌটি বেচৰৰ পৰা আমি কিবা পুণ্য কাম কৰিছো ডেট ইজ হুৱাই উই আৰ হিয়েৰ ইন ভাৰত আৰু তেওঁৰ পিছতে মাধৱপুৰুষজনাই কৈছে ধন্য ধন্য কলিকাল ধন্য নৰ তনোভাল ধন্য জনম ভাৰত বৰষে আমি কি কৰিছো আমাৰ সেই প্ৰাইটটো আছে নে নাই আমাৰ নতুন প্ৰজন্ম ষ্টুডেণ্টছে এই কথাবোৰ জনা বুজাতো খুব প্ৰয়োজনীয় বুলি মই ভাবিছোঁ গতিকে এই গোটেইবোৰ বিষয়ত মই বৰ বেছি দীঘলকৈ আজি আপোনালোকৰ আগত নকওঁ কাৰণ মোক যেতিয়া নিমন্ত্ৰণ কৰিছিলে মই ক'ব লাগিব বুলি ভবা নাছিলো মোক কোৱা নাছিলে ক'ব লাগিব বুলি তথাপিও আপোনালোকৰ চেঞ্চেলৰ মহোদয়ে আগ্ৰহ কৰিলে তেখেতে ক'লে উৎপল কানজীয়ে ক'লে আপুনি অকণমান ক'বলৈতো ভাল পালোঁ আৰু ক'বলৈ শংকৰদেৱৰ বিষয়ে ক'বলৈ পালে মোক মই ভাবোঁ মোতকৈ হেপী মানুহ সুখী মানুহ সৌভাগ্যশালী মানুহ আৰু পৃথিৱীত কোনো নাই যেতিয়া মই শংকৰদেৱৰ কথা কওঁ বিকজ হি ইজ মাই ফাৰ্ষ্ট লাভ এতিয়া কোনোবাই ভাবিব আজি মডাৰ্ণ কথাখিনিত শংকৰদেৱটো মতা মানুহ আছিল আজি সত্যৰঞ্জন বৰুৱাই ফাৰ্ষ্ট লাভ বুলি কৈ দিলে যে ইজ মাই ফাৰ্ষ্ট লাভ আৰু এনেকুৱা প্ৰেম সেইটো যিটো প্ৰেমৰ পৰা আজি মই ওলাব পৰা নাই আৰু ওলাব ইচ্ছাও নাই আৰু সেই প্ৰেমৰ খাতিৰত মোক বিদেশৰ পৰা আমেৰিকাৰ পৰা লৈ গুচি আহিলে লাজুকী বন চিনি পাই নীলাজী লতা তাচমিনথ ইউনো খেলি পাইছে কেতিয়াবা কি হয় ৱেনো টাচ ইট ই বন্ধ হৈ যায় হয়নে মই যেতিয়া আমেৰিকাত আছিলোঁ পৰিচয় দিওঁতে যেতিয়া কৈছে তাতো মই দেখিছোঁ নৰ্থ কেৰলিনা মোৰ লগৰ এজন ফ্ৰেণ্ডৰ লগত আমি গৈছিলোঁ ৱেষ্ট ভাৰ্জিনিয়াৰ ফালে ইটো আজি ৰেইনি ডেৰ তাৰপৰা লাহে লাহে ৰ'দ ওলাবলৈ ধৰিছে আমি অকণমান বোলো গাড়ীখন ৰখাই অকণমান খোজকাঢ়ো ইমান ধুনীয়া লাগিছে পৰিৱেশটো তেন্তে দেখিছোঁ নীলাজী বন আছে চুলু লাহেকৈ বন্ধ হৈ গ'ল সেই ডেট ৱাজ দ্য ট্ৰিগাৰ ডেট ওৱাছ দ্য ট্ৰিগাৰ ইন মাই লাইফ ফ্ৰম দ্য ইঞ্জিনিয়াৰ টু বিং হেভিং ডিচ ড্ৰেছ মোক সুধিছিলে আপোনালোকৰ চেন্সেলৰ ছাৰ হোৱাট ইজ দ্য চিকেট বিহাইণ্ড দিছ বা হোৱাট ইজ দ্য কজ হোৱাট ইজ দ্য পাৰপাছ ডেটছ দ্য ট্ৰিগাৰ মোৰ ঘৰৰ পিছফালেও আছে নীলাজী বনডাল আপোনালোকৰ ঘৰৰ পিছফালেও আছে পথাৰত আছে চুই দিলে বন্ধ হৈ যায় আৰু বিশ্বৰ আটাইতকৈ শক্তিশালী বুলি ভবা বিশ্বৰ আটাইতকৈ মডাৰ্ণ বুলি ভবা সেই দেশখনতো লাজুকী বন আছে সেইডালকো চুই দিলে জয় পৰি যায় ডেট মিনছ আপুনি ক'ত আছে কি কৰি আছে সেইটো ডাঙৰ কথা নহয় আপুনি মোৰ লগত গুৰিত আছেনে নাই নিজৰ স্বকীয়তা নিজৰ স্বাভিমান নিজৰ বৈশিষ্ট্য কেৰেক্টাৰিষ্টিক্স দা অ'ন কেৰেক্টাৰিষ্টিক্স আৰ উই ৰুটেট অৰ্ণ যদি আপুনি ৰুটেট হৈ থাকে আপুনি আমাৰ এই আপোনাৰ ইউনিভাৰ্চিটিৰ পিছফালে থকা নীলাজী বনডালৰ যিটো গুৰুত্ব আমেৰিকাত থকা নীলাজী বনডালৰ সমান গুৰুত্ব যেতিয়াই আপুনি মূলটো হেৰুৱাই দিব ইট মে বি এ গ্ৰাছ ইট মে' বি এ ফ্লাৱাৰ প্লান্ত ইট মে' বি এ মেংগ' ট্ৰি চব খহি পৰিব আৰু আজি আমাৰ সেইটো হৈছে আমি মূলত নাই আমি আপৰুটেড হৈছোঁ আৰু তেতিয়াই ভাবিলোঁ আমাৰ কৰিবলগা কাম বহুত হৈছে কেনেকৈ কৰিম আই ড' কেনেকৈ কৰিম আহি আহি ভাবিলোঁ বিভিন্ন ঠাইত গ'লোঁ তেতিয়া বুজি পালোঁ যে দেৰ ইজ অনলি ওৱান টপিক যিটোৱে আমাক সকলোকে কানেক্ট কৰিব পাৰে ছ'চিয়েলি পলিটিকেলি একাডেমিকেলি ইভেন ইকনমিকেলি ডেট ইজ দ্য ফিলচফি অফ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ ডেট ইজ দ্য ফিল'চফি অৱ সনাতন ধৰ্ম কিয়নো দ্য মন্দিৰ দ্য নামঘৰ আপোনালোক যেতিয়া যায় তাত কি লাগে তেল চাকি ধূপ ফল মূল যেতিয়া ভোগ দিব আলুৰ পৰা আৰম্ভ কৰি সমস্তখিনি ডেট ইজ দ্য মাৰ্কেট আৱাৰ টেম্পলছ অফ দ্য হাৰ অফ মাৰ্কেট ৰুৰেল ডেভেলপমেণ্ট ঘি গাখীৰ কি নালাগে তাত মৌ কিন্তু আমি ভবাই নাই আমি সেই ডিৰেকশ্যনত ভবাই নাই আমি মুকলি বজাৰ এখনৰ কথা ভাবিছোঁ মই মন্দিৰক বজাৰ বুলি কোৱা নাই বাট দেট কেন বি এ হাপ ফৰ আৱাৰ ৰুৰেল ইকনমি ডেভলপমেণ্ট কিন্তু আমি কেতিয়াও সেই ডিৰেকশ্যনত ভবা নাই কিয় ভবা নাই আমি কেতিয়া ভাবিম সেইকাৰণে আজি ক'বলৈ দিওঁতে মই কথাখিনি কৈছো যে গোটেই বস্তুটো শংকৰদেৱৰ পৰাই চিন্তা কোনোবাই কোনোবাই হাঁহে শংকৰদেৱে বোলে মাহ প্ৰসাদ খাই হাত চাপৰি বজালে কিন্তু সেইখিনি মানুহে আজি ল'ৰা ছোৱালীক কাৰ্টুন দেখুৱাই পেলাই ভাত খুৱায় কিন্তু বুজি নাপালে যে হাত চাপৰি বজাই বুজাই কি শিকাই থৈ গুচি গ'ল আমাক আমেৰিকাৰ পৰা আহি বহুত চিন্তা কৰি যেতিয়া ভাবিলো এইটো দিশত আগুৱাব লাগিব শংকৰদেৱক জনাব লাগিব তেতিয়া বোধহয় দুহেজাৰ পোন্ধৰ মানত বানোৱাৰীলাল পুৰোহিত অসমৰ ৰাজ্যপাল আছিলে আৰু আজি অন দিছ অ'কেজন মই আপোনালোকৰ লগতে চেঞ্চেলৰ চাহাবাকু এটা আপীল কৰিব খুজিম ইফ ইট ইজ পচিবল ফৰ ইউ ডেট উইল বি এ গ্ৰেট কনট্ৰিবিউচন ফৰ দ্য ফৰ দ্য পিপুল এণ্ড স্পেচিয়েলি ফৰ আছাম শংকৰদেৱৰ যিমান ৰচনা আছে যিমান সৃষ্টি আছে যিমান কাম আছে এভৰিথিং শ্বুড বি ডিজিটেলাইজ দেৰ শ্বুড বি এ ডিজিটেল লাইব্ৰেৰী চবেই যাতে পঢ়িব পাৰে জানিব পাৰে এণ্ড ইট শ্বুড বি হিছ ৱৰ্ক শ্বুড বি ট্ৰেঞ্চলেটেড ইন অল লেংগুৱেজেছ অল ইণ্ডিয়ান লেংগুৱেজেছ অল ফৰেন লেংগুৱেজেছ মে ভি ফ্ৰান্স স্পেইন জাপানিজ এনিৱে এনিৱে যাতে পিপুল কেন ন' পিপুল কেন আণ্ডাৰষ্টেণ্ড আৰু এই কথাটো লৈ তাত ট্ৰেজেডি জানে অসমৰ এই কথাটো লৈ মই অসমৰ তেতিয়া ৰাজ্যপাল বানৱাৰীলাল পুৰোহিত ডাঙৰীয়াক ক'লো বিকজ আই ৱাজ এ ইঞ্জিনিয়াৰ আৰ ডেট টু ইন এ ইনফৰমেশ্যন টেকন'লজি মই জানিছিলোঁ গোটেইটো হোৱাট ইজ চাৰ্ভাৰ হোৱাট ইজ ডাটা চেণ্টাৰ আই ডিজাইন দ্য ষ্ট্ৰাকচাৰ আই গেভ ই টু ওৱান ইউনিভাৰ্চিটি নাম নলওঁ দিছ ইজ নট দ্য ৰাইট প্লেটফৰ্ম কথা আগবাঢ়িলে কিন্তু কাম হোৱা নাছিলে দেন আই ৱেন টু বানৱাৰীলাল পুৰোহিত চাহ তেতিয়া তেওঁ অসমৰ গভৰ্ণৰ আছিলে তেখেতে ক'লে ইট ইজ এ ভেৰি গুড ইনিচিয়েটিভ লেটছ ডু ইট নেক্সট এসপ্তাহমান পিছত তেজপুৰ ইউনিভাৰ্চিটিৰ কনভকেশ্যনত তেওঁ গ'ল আই এন হিপ তেওঁৰ আইডিয়াটো তাত ক'লে নেক্সট ডে তেজপুৰ ইউনিভাৰ্চিটি এক্সেপ্ট ইড যে দে আৰ গয়িং টু গয়িং ফৰ দিছ ডিজিটেল লাইব্ৰেৰী অব শ্ৰীমন্ত শংকৰ দেৱ ইন এ ভেৰি বিগ স্কেল দে বাতৰি ওলাল যিখন ইউনিভাৰ্চিটি আছিলে যাৰ লগত আমি কথা পাতি আছিলোঁ দে চিট নো দিছ ইজ আৱাৰ টপিক হাউ কেন ইউ গিফ্ট টু দিছ তেজপুৰ ইউনিভাৰ্চিটি হাউ কেন ডে ডু ইট ইটছ লাইক কি শংকৰদেৱ ইজ মাই আই হেভ কপিৰাইট অ'ন শংকৰদেৱ ঠিক মই বোলো ঠিক আছে হ'ব কৰিব খুজিছে যেতিয়া ঠিক আছে এগেইন আই ভিজিটেড টু বানৱাৰীলাল পুৰোহিতজী হি চেড টু গুড ঠিক আছে তেওঁলোকে কৰিব খুজিছে তেওঁলোকে কৰক উই অল ভিজিটেড টু দ্য ইউনিভাৰ্চিটি এগেইন উইথ বানৱাৰীলাল পুৰোহিত হি ৱাজ দ্য গভৰ্ণৰ অফ আছাম হি হিমচাল ভিজিটেড টু দ্যা ইউনিভাৰ্চিটি ইন এ স্পেচিয়েল অ'কেজন ডেট ইজ এ ডিফাৰেণ্ট থিং বাট হি প্লেজ দ্য অ আইডিয়া ইন ফ্ৰণ্ট অফ অল দ্য পিপল তেওঁ যি কৰিব লাগে কৰিও দিলে তাৰপিছত জানে তেজেৰিটো কি আফটাৰ টেন ফিফটিন ডেইজ দ্য ভিচি অফ দ্য পাৰ্টিকুলাৰ ইউনিভাৰ্চিটি ছেইট হোৱাট ইউ আৰ টকিং এবাউট দিছ ডিজিটেল লাইব্ৰেৰী ইট কেন বি ডান ইন মাই লেপটপ ডু ইউ থিংক দ্য ৱৰ্কছ অফ শংকৰদেৱ কেন বি ষ্ট'ৰ ইন এ লেপটপ সেইদিনাৰ পৰা মই চেপ্তাৰটো ক্ল'জ কৰি থৈ দিম তাৰপিছত মই আৰু কাকো কোৱা নাই যি পাৰিছোঁ যেনেকৈ পাৰিছোঁ অকলে কৰিব চেষ্টা কৰিছোঁ ফ্ৰম লাষ্ট থ্ৰী ইয়াৰ্ছ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ দ্য পায়নিয়াৰ অফ কালচাৰেল নেশ্যনেলিজিম আমি ভাৰতৰ বিভিন্ন ঠাইত বিভিন্ন অনুষ্ঠান কৰিছোঁ ইন দ্য নেম অফ সূত্ৰধাৰ কুটুম্ব সুৰক্ষা পৰিষদৰ ইন দ্য ইয়েৰ টু থাউজেণ্ড টুৱেণ্টি টু উইথ দি ডিট ইন বৃন্দাবন ইন টু থাউজেণ্ড টুৱেণ্টি থ্ৰী উইথ ডি ডিট ইন উজ্জেইন এণ্ড দিছ ইয়েৰ বিছ একৈছ বাইছ ছেপ্টেম্বৰ এই মাহত হ'ব অযোধ্যাত উই হেভ এ নেশ্যনেল একাডেমিক কনফাৰেন্স এণ্ড কালচাৰেল কনফাৰেন্স তাত অলমষ্ট টুৱেণ্টি টু ইউনিভাৰ্চিটিজ ফ্ৰম ডিফাৰেণ্ট ষ্টেটছ অফ দ্য কাণ্ট্ৰি দে আৰ গয়িং টু টেক পাৰ্ট আমি এতিয়ালৈকে প্ৰায় ছিক্সটি টু মান পেপাৰচ আমি পাইছোঁ অন শংকৰদেৱে আমি আগ্ৰহ কৰিম আপোনালোকেও তাক সেই কেনেকৈ কি ধৰণে পাৰে আপোনালোকে পাৰ্টিচিপেট কৰক আৰু সেই কথাটোৱে কৈছোঁ যদি ডিজিটেল লাইব্ৰেৰীটো কৰিব পাৰে চেন্সেলৰ চাহাব মোৰ এইটো আপোনাৰ ওপৰত ৰিকুৱেষ্ট থাকিব এণ্ড ডেট উইল বি এ গ্ৰেট কনট্ৰিবিউচন ফৰ দ্য নট অনলি ফৰ আছাম বাট ফৰ দ্য এনটায়াৰ হিউমেন কাইণ্ড বিকজ সেইজন মহাপুৰুষে কৈছে কুকুৰ ছিগাল গধৰ বৰু আত্মাৰাম জানি আৰু সবাকো পৰিবা প্ৰণাম যে আমি সকলো সমান উই অল আৰ ওৱান আজি কোনে কি কয় বাদ দিয়ক অন্তুদয়া এগেইন কালচাৰেল নেশ্যনেলিজিমৰ দীনদয়াল উপাধ্যায় ডাঙৰীয়াৰ এটা পাৰ্ট যে ইন্ট্ৰিগেল হিউমেনিজিম একাত্ম মানৱ বাদ যে কুকুৰৰ চিগাল গধৰবোৰো আত্মাৰাম জানিয়া সবাক উপৰি কৰিবা প্ৰণাম ইয়াতকৈ একাত্ম মানৱ বাদ মানে ইনট্ৰিগেল হিউমেনিজিমৰ কিবা এক্সাম্প'ল লাগে নেকি থাকিব পাৰে নেকি তেওঁ আকৌ কৈছে ব্ৰাহ্মণৰ ছন্দাল নিবিচাৰি কুল দাত চোৰত যেন দৃষ্টি একটুল মানে কোন ব্ৰাহ্মণ কোন চোৰ কোন দাতা সেইটো তেওঁৰ ব্যক্তিগত বিষয় কিন্তু এজ এ মেন যত জীৱ জংগম কীত পতংগম অঘ নগ জগতেৰে কয়া সকলোবোৰ ভগৱানৰ অংশ সকলোক আমি সেইধৰণে কৰিব লাগে তাতকৈ বেছি একাত্ম মানৱবাদ ইণ্ট্ৰিগেল হিউমেনিজিবোৰ কিবা এক্সাম্পল থাকিব পাৰে নেকি বেছিকৈ নকওঁ দিয়ক আজি এইখিনি কথা মই ক'লোঁ আপোনালোকৰ আগত লাগিয়ে আছোঁ চেষ্টা কৰি আছোঁ আপোনালোকৰ সহায় সহযোগ বিচাৰিম আহি থকা দিনত আকৌ যদি সময় সুবিধা পাওঁ তেনেকৈ আপোনালোকৰ আগত মোৰ কথাবোৰ ক'ম আৰু আশা কৰিম আপোনালোকে শংকৰদেৱ মহাপুৰুষ শংকৰ গুৰুজনাৰ ওপৰত যি আজি দিছ ইজ দ্য ফাৰ্ষ্ট টাইম আই থিংক নহয় এইটোৱে প্ৰথম ফাৰ্ষ্ট এনুৱেল লেকচাৰ এইটো কণ্টিনিউ কৰি ৰাখক খুব ভাল পাইছোঁ যিকোনো কাৰণত বিষয় আগবাঢ়ি যাব লাগে আৰু বিষয়টো আগবঢ়াই লৈ যাওঁ অন্য কি পায় নাপায় নাজানো কিন্তু বৰ সন্তুষ্টি পাব যে মই কিবা এটা সঁচাকৈ কাম কৰিছোঁ বাকী সেই সন্তুষ্টিটো পৃথিৱীত কোনো বস্তুৱে দিব নোৱাৰে যেতিয়া ইউ ফিল ফ্ৰম য়'ৰ ইন ইউ ফিল ফ্ৰম য়'ৰ অ'ন চাইট যে কি মই এইটো কয় মই কৰিব পাৰিছোঁ এই যেনেকৈ মোৰ মই মোৰ ভিতৰত যিটো সন্তুষ্টি আছে সেইটো কোনো পইচা কোনো মূল্যই কিনি ল'ব নোৱাৰে নহ'লে আজিৰ এই যুগত এনেকে সেইটো গেৰুৱা সাজ পিন্ধি ঘূৰি ফুৰিবলৈতো মই অহা নাই দিয়কচোন আমেৰিকাখনে এৰি থৈ তেখেতে ক'লে তেতিয়া ছাৰে আপোনালোকৰ চেন্ট্ৰেলৰ ছাৰে দে ইজ এ বিগ চিক্ৰেট কিবাটো কাৰণ আছে এইটোৱেই কাৰণ যে আমি মূলৰ লগত থাকিব লাগিব আৰু আমি ইকনমিকেলি ছ'চিয়েলি পলিটিকেলি চব ফালৰ পৰা কালচাৰেলি আমি এৱেৰ হ'ব লাগিব আজি যি ধৰণৰ পৰিৱেশ হৈছে অসমৰ চাৰিওফালে ভাৰতৰ চাৰিওফালে ইট মে বি কলকাতা ইঞ্চিডেণ্ট ইট মে বি ঢিঙৰ ইনচিডেণ্ট য'তে যি ইনচিডেণ্ট নহওক উই অল আৰ ৰেচপনচিবল ফৰ ডেট আমি ভাবোঁ এইটো মোৰ কি মত আছে উই আৰ অলছ' পাৰ্ট অফ দিছ ছ'চাইটি আমি ইয়াক বাদ দি জীয়াই থাকিব নোৱাৰোঁ আমি যিহেতু ইয়াৰে বায়ু পানী মাটিৰ দ্বাৰা প্ৰস্তুত হোৱা খাদ্য বস্তু খাই আমাৰ শৰীৰ হৈছে আমি হৈছোঁ ইয়াত ঘটি থকা প্ৰতিটো বেয়া কামৰ কাৰণেও আমি আৰু যি ভাল হৈছে তাৰ কাৰণেও আমি গতিকে বেয়াবোৰ নোহোৱা হওক ভালবোৰ প্ৰসাৰিত হওক সেই আশা কৰিলোঁ সকলো ভালে কুশলে থাকক সকলোকে ভগৱন্তই কৃপা কৰক মা কা মাই খাই সকলোকে সাহস শক্তি দিয়ক সকলোৰে গুৰু কৃপা সকলোৰে বৰশী থাকক এইখিনিকৈ এৰিছোঁ নমস্কাৰ ধন্যবাদ তো এই বক্তৃতাটিৰ পৰা আমি বহু কথাই জানিলোঁ আৰু অনাগত ভৱিষ্যতত সত্যৰঞ্জন বৰাদেৱে শংকৰদেৱৰ আৰু বিভিন্ন কথা সামাজিক মাধ্যমত যাতে তেখেতে প্ৰচাৰ কৰে যাৰ বাবে আমাৰ দৰে যিসকলে আমি শংকৰদেৱক ভাল পাওঁ কিন্তু শংকৰদেৱৰ বহু কথাই নাজানো যি জানো আচলতে সেয়া যে অতি সামান্য এই বক্তৃতাটিৰ পৰাই এইখিনি সময়ৰ পৰাই আমি গম আমাৰ বোধগম্য হৈছে গতিকে তেখেতলৈ বিনম্ৰ অনুৰোধ তেখেতে যাতে যেতিয়া সময় পায় শংকৰদেৱৰ বিষয়ে সামাজিক মাধ্যমত হ'লেও কিছু কিছুকৈ এনেকৈ হ'লেও কি কৰে আমাৰ বাবে প্ৰচাৰ কৰে ইয়াই তেখেতৰ ওচৰত অনুৰোধ জনাই আজিৰ এই ভিডিঅ'টো সাধাৰণতে সামৰণি মাৰিলোঁ তো অতি সোনকালে লগ পাম আন এটা ভিডিঅ'ত তেতিয়ালৈ বাই বাই